জনালো আমাৰ আৰু এটা নতুন ভিডিঅ'লে আমাৰ এই অসমীয়া বেংক কাৰ্ড চেনেলটোত পোনপ্ৰথমে কৈ থওঁ চেনেলটো অলপ ছাবস্ক্ৰাইব কৰি দিয়া তেতিয়া মোৰো ভাল লাগে। যোৱা সপ্তাহ SBI ক্লাৰ্কৰ প্ৰিলিমছ এক্সাম হৈ গ'ল আৰু চবেই হয়তো নিজৰ এটেম্প্ট কৰি আহিলা। এতিয়া বহুতে সুধিব পাৰে যে আমি মেইনছৰ কাৰণে পঢ়াটো উচিত হয়নে নহয়, আমি কিমান এটেম্প্ট কৰিলে মেইনছৰ কাৰণে আমি পঢ়িবলৈ পাৰিম। মেইনছৰ কাৰণে কেনেকৈ পঢ়ে মই এটা এক্সট্ৰা ভিডিঅ' বনাম। মই অলপমান ডিটেইলছ ৰিচাৰ্চ কৰি আছোঁ, মই নিজে কেনেকৈ পঢ়িছিলোঁ মেইনছৰ কাৰণে এটা এক্সট্ৰা ভিডিঅ' আহিব ইয়াতে। পূজাৰ কাৰণে মানে ঘৰত আছোঁ, সেইটো কাৰণে ইমান বেছি টাইম পোৱা নাছিলোঁ। এতিয়া SBI ক্লাৰ্ক যোৱা 3টা শ্বিফ্টত হ'ল, মই কুৱেশ্যন পেপাৰখিনি চালোঁ। এতিয়া তোমালোকে কিমান এটেম্প্ট কৰিলে মেইনছৰ কাৰণে পঢ়াটো উচিত হয় চোৱা। বহুতে বেলেগ বেলেগ কথা ক'ব হা, তো মই একদম প্ৰেক্টিকেল কথা কৈ আছোঁ। মই নিজেও বেংক এক্সাম ক্ৰেক কৰিছোঁ, মোৰ এক্সপিৰিয়েঞ্চ আছে। চ' এতিয়া আমি মেইনছৰ কাৰণে পঢ়িবলৈ যোৱাৰ আগত আমি জানিব লাগিব আমি প্ৰিলিমছত কিমান এটেম্প্ট কৰি আহিছোঁ। তুমি যদি যোৱা 3-4 বছৰ কাট অফ চোৱা SBI ক্লাৰ্কৰ 60 পৰা 70 ভিতৰত থাকে ধৰা, মই ধৰি ল'লোঁ জেনেৰেল হিচাপে 55ও যায় কেতিয়াবা। আমাৰ অসমৰখিনি চাবা। তো এতিয়া তোমালোকে এইবছৰ যদি 50ৰ ওপৰত কৰি আহিছা, ন' মেটাৰ তুমি জেনেৰেল OBC SC যিয়ে নহওক 50ৰ ওপৰত যদি কৰি আহিছা 50, ঠিক আছে, তেতিয়া তুমি মেইনছৰ কাৰণে পঢ়াটো উচিত। বহুতে ক'ব এতিয়া কাট অফ বেছি গ'লে আমি এনেই কিয় পঢ়ি থাকোঁ। মই এটা কথা কৈছোঁ, পঢ়াটো এনেই যাব জানো? তুমি বেংকৰ অকল প্ৰিলিমছ পঢ়িবলৈতো এক্সাম দিয়া নাই। তুমি এনেকুৱা নহয় কি বেংকৰ প্ৰিলিমছটো পাছ কৰি গ'লেই তুমি চাকৰিটো পাই যাবা, তেনেকুৱাতো নহয়। মেইনছো পাছ কৰিব লাগিব, আৰু মেইনছ পাছ কৰিবৰ কাৰণে পঢ়া থাকিব লাগিব। ধৰি ল'লোঁ তুমি 50 এটেম্প্ট কৰি আহিছা, লাক বেয়া থাকি কাট অফ 60 হৈ গ'ল, তুমি প্ৰিলিমছ নাপালা। কিন্তু মেইনছৰ কাৰণে যে এইখিনি পঢ়িলা সেইখিনিতো এনেই নাযায়। তুমি আগন্তুক কিবা এক্সামটো প্ৰিলিমছটো পাছ কৰিবা, আগন্তুক IBPS ক্লাৰ্ক হওক RRB হওক, তো মেইনছৰ চিলেবাছ একেই হয়, ঠিক আছে। তুমিতো অকল প্ৰিলিমছৰ কাৰণে নপঢ়া, মেইনছটো এদিন হ'লেও পাছ কৰিবই লাগিব। তো পঢ়াখিনি এনেই কেতিয়াও নাযায়। গতিকে মেইনছৰ কাৰণে পঢ়াটো আমি উচিত। কিয় কৈছোঁ চোৱা, এতিয়া আমি এই 2-3 দিনত কি আছে, IBPS ক্লাৰ্ক প্ৰিলিমছ আছে। তো ফুল ফ'কাছ এতিয়া IBPS ক্লাৰ্ক প্ৰিলিমছত দিয়া, ঠিক আছে। IBPS ক্লাৰ্ক প্ৰিলিমছ যেতিয়াই খতম হৈ যাব, পূৰা 45 ডেইজ থাকিব SBI ক্লাৰ্ক মেইনছলৈ। 45 ডেইজ পূৰা মেইনছৰ কাৰণে পঢ়া, আৰু RRB প্ৰিলিমছৰ অলপ চলপ চাই থাকিবা, ঠিক আছে। আমাৰ শ্বেডিউলটো কেনেকুৱা হ'ব মই অলপ কৈ দিছোঁ, কাৰণ RRBলৈ আমাৰ এতিয়াও টাইম আছে, 2-3 মাহ সময় আছে, গতিকে আমাৰ হাতত ভালেমান সময় আছে। কিন্তু নেক্সট 45 ডেইজ আমি কমপ্লিটলি SBI ক্লাৰ্ক আৰু IBPS ক্লাৰ্ক মেইনছত দিম, ঠিক আছে। কাৰণ দুইটা ক্লাৰ্ক এক্সাম হয়, মেইনছৰ চিলেবাছ ছেইম হয়, গতিকে আমি মেইনছত দিয়া হ'ব নেক্সট 45 ডেইজ। যোনে SBI ক্লাৰ্কত 50 এটেম্প্ট কৰি আহিছা মেইনছৰ কাৰণে লাগি যোৱা। IBPS এক্সাম IBPSৰ প্ৰিলিমছ দি আহি মেইনছৰ কাৰণে ডাইৰেক্ট বহি যোৱা। এই শ্বেডিউলটো এনেকুৱা হ'ব চোৱা, তুমি দিনটোত ধৰা কেনেকৈ পঢ়িবা মই অলপ চলপ কৈ দিছোঁ, ডিটেইলছ মই এটা বেলেগ এটা ভিডিঅ'ত দিম। দিনটোত কি কৰিবা, SBI ক্লাৰ্ক মেইনছ ধৰা কেতিয়া আছে, 45 ডেইজ পিছত আছে, ধৰা নৱেম্বৰৰ 14-15 তাৰিখ মানে থাকিব। তো নৱেম্বৰৰ পৰা তুমি 4 মাহ আগত যদি যোৱা, অক্টোবৰ, ছেপ্টেম্বৰ, তাৰপিছত তোমাৰ আগষ্ট আৰু জুলাই, এই 4 মাহ থাকিব। তো এই 4 মাহৰ কাৰণে তুমি কি কৰিবা, কাৰেণ্ট এফেয়াৰ্ছ চাব লাগিব। তো কেনেকৈ চাবা, ফাৰ্ষ্ট অফ অল কাৰেণ্ট এফেয়াৰ্ছত ধ্যান দিবা। তো 4 মাহৰ কাৰেণ্ট এফেয়াৰ্ছ আমি কেনেকৈ চাম, ফাৰ্ষ্ট আমি অক্টোবৰৰ চালোঁ, তাৰপিছত ছেপ্টেম্বৰৰ চালোঁ, তাৰপিছত আমি আগষ্টৰ চালোঁ, তাৰপিছত জুলাই চালোঁ, মানে বেক হৈ হৈ আহিবা, ঠিক আছে। তো এতিয়াতো তোমালোকৰ অক্টোবৰ হোৱা নাই, তো এতিয়া যোনটো মাহ চলি আছে, মানে তুমি IBPS প্ৰিলিমছ দি অহাৰ পিছত অক্টোবৰৰ 5 তাৰিখমান হ'ব, হয়নে। তো তেতিয়া তুমি কাৰেণ্ট এফেয়াৰ্ছৰ মেগাজিন উলিওৱা বা যিয়ে নকৰা, তুমি ছেপ্টেম্বৰ মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি পঢ়িবা। সেইখিনি শেষ হোৱাৰ পিছত লাহে লাহে তুমি আগষ্টৰখিনি পঢ়িবা। সেইখিনি শেষ হোৱাৰ লগে লগে অক্টোবৰ মাহটো শেষ হৈ যাবগৈ, তো অক্টোবৰখিনি পঢ়িলা আৰু জুলাইখিনি পঢ়ি দিলা। তো 4 মাহৰ তেনেকৈ কাৰেণ্ট এফেয়াৰ্ছ পঢ়িব লাগিব। তো দিনটো তুমি ভাগ কৰি ল'বা, দিনটো তুমি 6-8 ঘণ্টা পঢ়িবই লাগিব। তো দিনটোত তাৰে তুমি 2 ঘণ্টা কাৰেণ্ট এফেয়াৰ্ছত দিয়া, ঠিক আছে। 2 ঘণ্টা কাৰেণ্ট এফেয়াৰ্ছত দিবই লাগিব, কাৰণ সেই দিনটোৰ কাৰেণ্ট এফেয়াৰ্ছতো পঢ়িব লাগিব। যোনটো দিন আছে সেই দিনটোৰ আধা ঘণ্টা কাৰেণ্ট এফেয়াৰ্ছ, পাৰ্টিকুলাৰ ডেৰ কাৰেণ্ট এফেয়াৰ্ছ, তাৰোপৰি 1.5 ঘণ্টাকৈ ডেইলি আমাৰ মান্থলি কাৰেণ্ট এফেয়াৰ্ছখিনি পঢ়ি গৈ থাকিবা। চ'ৰ্চৰ ওপৰত এটা বেলেগ ভিডিঅ' মই বনাম, হৈ গ'ল। তো দিনত 2 ঘণ্টা কাৰেণ্ট এফেয়াৰ্ছ, বাকী 2 ঘণ্টা কি কৰিবা, বাকী 2 ঘণ্টা তুমি ইংলিছত দিয়া, কাৰণ ইংলিছে তোমাক বচাব, কাৰণ মেথছ আৰু ৰিজনিং ইমান টান আহে, তো ইংলিছে তোমাক বচাব। তো ডেইলি 2 ঘণ্টা ইংলিছত দিবই লাগিব। তো কি কৰিবা, যিমান পাৰি মেইনছৰ কুৱেশ্যন প্ৰেক্টিছ কৰা। কুৱেশ্যন প্ৰেক্টিছ ক'ত কৰিবা, এতিয়া বহুতে সুধিব। আমাৰ ধুনীয়াকৈ মেথছ এণ্ড ফিজিক্স হাব এপত যোৱা, তাতে বেংক বাণ্ডল যোনটো কোৰ্চ আছে লৈ লোৱা, তাত প্ৰিলিমছ মেইনছৰ চব ছাবজেক্টৰ কুৱেশ্যন পাবা, মেথছ, ইংলিছ, ৰিজনিং চব ছাবজেক্টৰে পাবা। তো সেইটো লৈ লোৱা।
তো তাৰ পৰা প্ৰেক্টিছ কৰা বা হেতু যদি ল'ব মন নাই তোমালোকে বেলেগ বেলেগ PDF বান্ডল কিনি ল'ব পাৰা গাইডলি PDF পাই অলিভ বোৰ্ডৰ পাই PDFৰ পৰা পঢ়িবা কিতাপৰ পৰা নালাগে কাৰণ এক্সামত গৈ তুমি কি PDF মানে কম্পিউটাৰতে চাব লাগিব তোমাক পেপাৰ নিদিয়ে তো ডেইলি 2 ঘণ্টা ইংলিছৰ প্ৰেক্টিছ কৰা সেই 2 ঘণ্টাৰ ভিতৰত তুমি 1 ঘণ্টা ৰিডিং কম্প্ৰিহেনশন 2-3টা কৰিবাই ঠিক আছে মেইনছ লেভেলৰ প্ৰিলিমছ লেভেলৰ একেবাৰে নহয় মেইনছ লেভেলৰ হয় মই পাৰিলে মই তোমালোকক কিছুমান আৰু মেটেৰিয়েল দিব চেষ্টা কৰিম তো মেইনছ লেভেলৰ পাৰ্টিকুলাৰ তাৰ পৰা পঢ়া তাৰপিছত কি কৰিবা তাৰপিছত তুমি সেইখিনি কৰাৰ পিছত 1 ঘণ্টা হেতু কৰিলা আৰু 1 ঘণ্টা বেলেগ টাইপৰ কোৱেশ্চনবিলাক প্ৰেক্টিছ কৰা ইংলিছৰ ডেইলি তাৰপিছত ঠিক তেনেকৈ মেথছ দিনটোত মই কি কৈছোঁ 8 ঘণ্টা পঢ়িব লাগিব এতিয়া তো 2 ঘণ্টা 4 ঘণ্টা হ'ল আৰু নেক্সট 2 ঘণ্টা দিনটোত কি কৰিবা এদিন মেথছ পঢ়া এদিন ৰিজনিং পঢ়া তো মই এটা শেডিউল ধুনীয়াকৈ আনিম বাৰু এদিন মেথছ এদিন ৰিজনিং মেইনছ লেভেলৰ ঠিক আছে মেইনছ লেভেলৰ এদিন মেথছ কাইলৈ ৰিজনিং দিনটোত 6 ঘণ্টা হ'ল বাকী 2 ঘণ্টা কি কৰিম তো বাকী 2 ঘণ্টা আমি RRBৰ কাৰণে অলপ চলপ মক টেষ্ট চাই থাকিম বা অলপ চলপ প্ৰিলিমছ লেভেলৰ প্ৰেক্টিছখিনি আমি কৰি থাকিম কাৰণ RRB এক্সাম আমাৰ আহি আছে 3 মাহ পিছত এইকেইটা যদি নাপাওঁ আমি কি কৰিম মই একদম প্ৰেক্টিকেলি কথা কওঁ সেইটো কাৰণে তো বাকী 2 ঘণ্টা এদিন মেথছ এদিন ইংলিছ এদিন RRBত আকৌ ইংলিছ নাহে তো ভাল এদিন মেথছ এদিন ৰিজনিং এদিন মেথছ এদিন ৰিজনিং তো RRBৰ কাৰণে বাকী 2 ঘণ্টা আমি প্ৰিলিমছত দিম তো দিনটোৰ 8 ঘণ্টাত কি হ'ব ডেইলি 2 ঘণ্টা কাৰেণ্ট এফেয়াৰ্ছ ডেইলি 2 ঘণ্টা ইংলিছ বাকী 2 ঘণ্টাত এদিন মেথছ এদিন ৰিজনিং মেইনছ লেভেল SBI ক্লাৰ্ক আৰু IBPS ক্লাৰ্ক বাকী 2 ঘণ্টা এদিন মেথছ এদিন ৰিজনিং RRBৰ কাৰণে প্ৰিলিমছৰ কাৰণে তো তেনেকৈ তোমালোকে শেডিউল হিচাপত পঢ়ি যোৱা তোমালোকৰ সঁচাই ভাল হ'ব ঠিক আছে বাকী মই আৰু ডিটেইলছ কিছুমান ভিডিঅ' তোমালোকৰ বাবে প্ৰস্তুত কৰিম কাৰোবাৰ যদি কিবা গাইডেন্স লাগে মোক কমেণ্ট কৰিবা NIT ৰিলেটেড মই তোমালোকক 100% চেষ্টা কৰিম তোমালোকক প্ৰভাইড কৰিবলৈ